নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মই মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, ৰাজ্যত পুনৰ ভূমিকম্পৰ জোকাৰণি। এক মৃদু ভূমিকম্পই জোকাৰি গ'ল গুৱাহাটীৰ লগতে ইয়াৰ উপকণ্ঠ অঞ্চল। পুনৰ এক মৃদু প্ৰাবল্যৰ ভূমিকম্পই জোকাৰি গ'ল ৰাজ্য। গুৱাহাটীত অনুভূত হৈছে এই ভূমিকম্পৰ জোকাৰণি। গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ভূমিকম্পৰ জোকাৰণিৰ বাতৰি আহিছে। ক্ষয়ক্ষতিৰ কোনো তথ্য বৰ্তমানলৈকে অহা নাই আৰু এই ভূমিকম্পৰ প্ৰাবল্য ৰিক্টাৰ স্কেলত আছিল 4.5। পৰৱৰ্তী খবৰ, ৰাজ্য চৰকাৰৰ গুৰুত্বপূৰ্ণ ঘোষণা। প্ৰতিটো সমষ্টিত হ'ব উপায়ুক্তৰ কাৰ্যালয়। এতিয়াৰ পৰা মাটি বাৰী কামৰ বাবে জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ নগ'লেও হ'ব। জিলা নোহোৱাকৈ সমষ্টিতে হ'ব উপায়ুক্তৰ কাৰ্যালয়। অসমৰ প্ৰতিটো সমষ্টিত হ'ব উপায়ুক্তৰ কাৰ্যালয়। এই বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এতিয়াৰ পৰা মাটি বাৰী কামৰ বাবে উপায়ুক্তৰ কাৰ্যালয়লৈ নগ'লেও হ'ব। প্ৰতিটো সমষ্টিতে হ'ব উপায়ুক্তৰ কাৰ্যালয়। প্ৰতিটো কাৰ্যালয়ত থাকিব এজনকৈ ADC আৰু সকলো কাম কৰি দিব ADCয়ে। মাটিৰ পাৰ্মিশ্যন, বন্দুকৰ লাইচেঞ্চ, PRC, NOC সকলো কাম কৰি দিব এই কাৰ্যালয়তে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই সন্দৰ্ভত ডাঙৰ মন্তব্য। এইসমূহ কামৰ বাবে জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ নগ'লেও হ'ব। জিলা নোহোৱাকৈ প্ৰতিটো সমষ্টিত হ'ব জিলা উপায়ুক্তৰ কাৰ্যালয় আৰু অসমৰ প্ৰতিটো সমষ্টিত উপায়ুক্তৰ কাৰ্যালয় স্থাপন কৰিব অসম চৰকাৰে। অসমত এতিয়া নাথাকিব জিলা মহকুমা আদিৰ প্ৰশ্ন আৰু DCসকলক দিয়া হ'ব অন্য দায়িত্ব। আজি সংবাদ মাধ্যমৰ আগত এই মন্তব্য কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, ৰাজ্যৰ সাধাৰণ জনতাৰ ওপৰত পুনৰ মাধমাৰ। ৰাজ্যত সুৰা সুৰা বৃদ্ধি পাইছে ব্ৰইলাৰ মাংসৰ দাম। গুৱাহাটীৰ লগতে অসমৰ প্ৰতিখন জিলাতে বৃদ্ধি পাইছে ব্ৰইলাৰ মাংসৰ দাম। ব্ৰইলাৰৰ মাংস খাই ভালপোৱাসকলৰ বাবে দুখবৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তত সুৰা সুৰা বৃদ্ধি পাইছে ব্ৰইলাৰ মাংসৰ দাম। বহিৰাজ্যৰ পৰা ব্ৰইলাৰৰ আমদানি বন্ধ কৰি দিছে অসম চৰকাৰে। ব্ৰইলাৰত দেখা দিয়া ৰোগৰ বাবে বন্ধ কৰি দিয়াৰ সিদ্ধান্ত লৈছিল অসম চৰকাৰে। আৰু ৰোগ শেষ হ'লে পুনৰ বহিৰাজ্যৰ ব্ৰইলাৰ আমদানি হ'ব ৰাজ্যত। অসমতকৈ বহিৰাজ্যই কম দামতে দিব পাৰে ব্ৰইলাৰৰ মাংস। অসমৰ পালকসকলে কম দামত দিব লগা হ'লে লোকচানৰ সন্মুখীন হয় অসমৰ ব্ৰইলাৰ পালকসকল। গুৱাহাটীত বৰ্তমান সময়ত 300 টকাতকৈ অধিক হৈছে ব্ৰইলাৰ মাংসৰ দাম। আৰু এতিয়া বিপাঙত পৰিছে হোটেল ব্যৱসায়ীৰ লগতে সাধাৰণ গ্ৰাহকসকল। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, পাঞ্জাৱৰ লুধিয়ানাৰ কাৰখানাত বিষাক্ত গেছ লীক। আৰু এই বিষাক্ত গেছ লীকৰ ফলত 9 জন লোকৰ মৃত্যু হৈছে আৰু 11 জনতকৈ অধিক লোক আহত হৈছে এই পৰ্যন্ত। দেওবাৰ ৰাতিপুৱা লুধিয়ানাৰ শ্বেৰপুৰ চকৰ ওচৰৰ চুয়া ৰোডৰ এটা কাৰখানাত গেছ লীক হোৱাৰ ফলত কমেও 9 জন লোক নিহত হোৱাৰ লগতে 11 জনকৈ লোক আহত হৈছে। একে সময়তে আন বহুতো লোক আৱদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। গেছ লীক হৈ থকা প্ৰথমে পুৱা প্ৰায় 7:15 লক্ষ্য কৰা হৈছিল। NDRFৰ দল ঘটনাস্থলীত উপস্থিত হৈ আৱদ্ধ হৈ থকা লোকসকলক উদ্ধাৰ অভিযান চলাই আছে। আহত লোকসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু অট্টালিকাটোৰ আশে পাশে থকা বহু লোক সচেতন হৈ পৰিছে। আৰু এই ঘটনাক লৈ ইতিমধ্যে পাঞ্জাৱ আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। পৰৱৰ্তী খবৰ, নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাক লৈ পুনৰ ডাঙৰ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত মন্তব্য কৰি কয় যে কা কাৰ্যকৰী নোহোৱালৈকে হিন্দু বাঙালী নাগৰিকলৈ গৈয়ে থাকিব ডিপ ভোটাৰৰ নটিছ।
নাগরিকত্ব সংশোধনী আইন চমুকৈ কাক লৈ পুনৰ ডাঙৰ মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার। তা কার্যকরী নোহালেকে হিন্দু বাঙালি নাগরিকলৈ গৈয়ে থাকিব ডি ভোটারর নোটিস। তা কার্যকরী করিবর বাবে আমাক সহযোগিতা করক, লগতে সাংবাদিক সকলৰ সহযোগিতা বিচাৰিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। বিটিসির বহু হিন্দু বাঙালিলৈ এতিয়াও গৈয়ে আছে ডি ভোটারর নোটিস। কাক লৈ এই গুরুত্বপূর্ণ মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার। পরবর্তী খবর, চন্দ্রর মাটিত পোৱা গৈছে অক্সিজেন, সম্ভব হব পাৰে মানুষের বসতি। আমেরিকার মহাকাশ গবেষণা সংস্থা নাসার পরীক্ষাত প্রকাশ পাইছে এই নতুন তথ্য। নকল চন্দ্রর মাটির পরে সফলতার নিষ্কাশন করে উলিওয়া হয়েছে অক্সিজেন, শেহতিয়া পরীক্ষা নিরীক্ষাত নাসায় লাভ করেছে এই বৃহৎ সফলতা। পরীক্ষাগারত বিজ্ঞানসম্মতভাবে প্রস্তুত করা হয় এই মাটি, তার উপর বিশেষ পরীক্ষা নিরীক্ষা করিয়াই উদ্ধার করা হল মানুষ জিয়াই থাকার অপরিহার্য উপাদান অক্সিজেন। নাসায় আর্টেমিস অভিযানত চন্দ্রলৈ মহাকাশচারী প্রেরণ করেছে, ইয়ার সমান্তরালভাবে চন্দ্রর মাটির উপর করা এই গবেষণার ফলাফলে এক নতুন দিক দিব বলে ভাবে মহাকাশ বিশেষজ্ঞ সকলে। পরীক্ষাগারত নির্মিত চন্দ্রর মাটি হয়েছে বিশেষভাবে প্রস্তুত করা গুড়ি মাটি। এই মাটি আসলতে চন্দ্রপৃষ্ঠত বিয়পি থাকে, সেই মাটির বায়ুশূন্য পরিবেশত অক্সিজেনের সফল নিষ্কাশন এইটাই প্রথম। এই সফলতায় নাসার পুনের নতুন চিন্তার বাট মুকলি করেছে। পরবর্তী খবর, রাজ্য সরকারের বৃহৎ সিদ্ধান্ত, রাজ্যের দরিদ্র লোকলৈ ভাল খবর। অর্থনৈতিকভাবে দুর্বল শ্রেণীলৈ 10% সংরক্ষণের ব্যবস্থা রাজ্য সরকারের। রাজ্য সরকারের গুরুত্বপূর্ণ সিদ্ধান্ত, অর্থনৈতিকভাবে দুর্বল শ্রেণীর কারণে 10% সংরক্ষণের ব্যবস্থা রাজ্য সরকারের। রাজ্য সরকারে এই সন্দর্ভত জারি করেছে নতুন অধিসূচনা। বিত্তীয় বর্ষর প্রযোজ্য হব EWS-র প্রমাণপত্র, আর এই সন্দর্ভত কর্মচারী বিভাগের প্রধান সচিব নীরজ বার্মায় সদরি করেছে সম্পূর্ণ তথ্য। পরবর্তী খবর, এইবার কর্ণাটকত পতন ঘটিব বিজেপি সরকারের, আর বৃহৎ ভোটর ব্যবধানত কংগ্রেসে সাব্যস্ত করব বিজয়। কর্ণাটক নির্বাচনক লৈ এবিবি সি ভোটারর অপিনিয়ন পোল। এইবার কর্ণাটকত পতন ঘটিব বিজেপি সরকারের, বৃহৎ ব্যবধানের ভোটত কংগ্রেসে সাব্যস্ত করব বিজয়। কর্ণাটক নির্বাচনক লৈ এবিবি সি ভোটারর অপিনিয়ন পোল। কর্ণাটকত কংগ্রেসে লাভ করব 107-119 আসন, বিজেপিয়ে লাভ করব 74-86 আসন, জেডিএসে লাভ করব 23-35 আসন, আর অন্যান্য লাভ করব 0-5 আসন। এবিপি সি ফুটারো সমীক্ষাত প্রকাশ পাইছে এই তথ্য।